Good morning, everyone. Okay. Online at Hokolo Hisne Baru, Hema audible and visible. Ebar Jonabo, online at Jikol present as Abnaka live chat at Ebar Jonabo, am I audible and visible? More hours to a hearsay. Sound and visual Falca Hiasane Baru. Ever confirm Koribamuk. Good morning. Okay, ठीक है good morning Gaibasri. ठीक है can we start? Start करिबो पारो आमी? ठीक है Now, আজি 18th of November হয়নে বৰো? আজি আমি current affairs ত কি কৰিম as usual সদায় যেনেকৈ কৰো আমি দুটা টপিক কভাৰ কৰিম। ঠিক আছে first topic is about কি এটা দিবস এটা হৈছে কি Okay, সুস্মিতা ঠিক আছে সকলোৰে আহিছে আৱাজ বুলি কৈছে। এতিয়া first topic is about কি আমাৰ Janjatiya Gaurav Diwas 2025 ঠিক আছে Janjatiya Gaurav Diwas 2025 and the second topic is about POCSO Act ঠিক আছে দুইটা ইম্পৰ্টেন্ট হয় from the exam point of view বুজি পাইছনে বৰো আমি কোন কেনেকুৱাকে বুজি পাইছে ঠিক আছে First of all, যেটো আমাৰ টপিক আছে first to honoring the tribal pride Janjatiya Gaurav Diwas 2025 and the legacy of Bhagwan Birsa Munda. এতিয়া যিজন ব্যক্তিৰ নাম ইয়াত আমি দেখিছো বিৰসা মুণ্ডা তেখেতৰ জন্ম বাৰ্ষিকী 150th 150 নম্বৰ জন্ম বাৰ্ষিকী উপলক্ষে এটা দিবস পালন কৰা হৈছে হেতু হৈছে কি জনজাতীয় গৌৰৱ দিবস ঠিক আছে এতিয়া কোনোবা এজন ব্যক্তিৰ যেতিয়া জন্ম দিবস ইমান ডাঙৰ এটা নেশনাল উৎসৱ পালন কৰা হ'ব that means কি তা বহুত সিগনিফিকেন্ট হয় হয়নে বৰু তা বহুত সিগনিফিকেন্ট হয় এতিয়া সিগনিফিকেন্স টু তেওঁৰ কোট আছে বা কেনেকৈ আছে আমি হেখিনি পঢ়িম আজি এতিয়া এই যে আমি পালো মুণ্ডা বিৰসা মুণ্ডা তেখেতক কি নাম দিয়া হৈছে ভগৱান বিৰসা মুণ্ডা ঠিক আছে তাৰ মানে তেওঁ বহুত প্ৰসিদ্ধ হয় প্ৰমিনেন্ট হয় তেওঁ ঠিক আছে এটা তেখেতৰ নামত তেখেতৰ জন্মদিনৰ দিনাই কি কৰা হয় আমাৰ গুটেই আমাৰ যিমানখিনি ইণ্ডিয়ান ট্ৰাইবেল কমিউনিটি আছে তেখেতসকলৰ আমাৰ ফ্ৰীডম ফাইটত অৰ্থাৎ স্বাধীনতা সংগ্ৰামত আমাৰ যিমানখিনি কন্ট্ৰিবিউশন আছে সেইখিনি কি কৰা হয় সেইখিনিক আমি এডৰ কৰো ঠিক আছে সেইখিনি আমি কি কৰো আমি সেইখিনিত সন্মান জনাও বুজি পাইছনে বাৰু এতিয়া তেখেত কোন আছিল লগতে এইবাৰত কি কৰা হৈছে আমি প্ৰথমতে আমি এই বছৰটোত কি কৰা হৈছে সেইখিনি চাই লও why is news কিয় নিউজত আছে because of 15th of November 2025 marked the 150th birth anniversary of Bhagwan Birsa Munda one of the India's most celebrated tribal freedom fighter ঠিক আছে 15 নৱেম্বৰ তাৰিখটো কি কৰা হয় বিৰসা মুণ্ডা দেৱৰ জন্ম বাৰ্ষিকী হিচাপে তেখেতৰ নামতে কি কৰা হৈছে এই উৎসৱটো কি কৰা হৈছে পালন কৰা হৈছে ঠিক আছে তেখেতৰ বাৰ্থ এনিভাৰ্সাৰী হিচাপে that day is officially observed at the Janjatiya Gaurav Diwas Tribal Pride Day to recognize the contribution of tribal communities to Indian history culture development এনেকুৱা হয়তো অকল কি কৰিছিল ফ্ৰীডম ফাইটতে কি কৰিছিল তেওঁ যোগদান নহয় তেওঁ কি কৰিছিল তেওঁৰ কিছুমান কালচাৰেল কন্ট্ৰিবিউশনো আছিল তেখেতৰ সাংস্কৃতিক তেখেতৰ অনুদানো আছিল ঠিক আছে তেখেতৰ আৰু কি আছিল ৰিলিজিয়াছ কন্ট্ৰিবিউশনো আছিল ঠিক আছে আৰু তাৰ কাৰণে তেখেতক কি কৰা হৈছে তেখেতৰ নামতে জনজাতীয় গৌৰৱ দিৱস পালন কৰা হয় on the occasion the prime minister inaugurated or laid the foundation stone for several development projects worth over 9700 crore aimed at the কি বুলি কৈছে tribal welfare আৰু তেখেতৰ সন্মান স্বৰূপে আমাৰ প্ৰাইম মিনিষ্টাৰে কি কৰিছে 9700 crore কি কৰিছে ইনভেষ্ট কৰিছে কিহৰ কাৰণে ট্ৰাইবেল ডেভেলপমেন্টৰ কাৰণে আমাৰ ট্ৰাইবেল ওয়েলফেয়াৰৰ কাৰণে ঠিক আছে এটো হৈছে নিউজ ইয়াৰ পিছতো আছে কেটাবা নিউজ at the district level Kokrajhar Assam recently concluded the Janjatiya Gaurav Pakhwara with the welfare drives Jan Sunwai session and cultural tributes to Birsa Munda এতিয়া particularly আমাৰ অসমতো কি কৰা হৈছে এই জনজাতীয় গৌৰৱ দিৱসটো পালন কৰা হৈছে ঠিক আছে কি বুলি পালন কৰিছে জনজাতীয় গৌৰৱ পাখৱাৰা ঠিক আছে বুজি পাইছো আমাৰ অসমত কত পালন কৰিছে
Kokrajharat. Then civil society too is active. The Indigenous Yatra listening campaign was launched on November 15th to engage the document the voice of over 300 tribal communities across 7 states. Amar jiban gikhon state ot ki ase tribal population ase, tribal people ase, teolokor karone etu ki kora hoise eta yatra Indigenous Yatra listening campaign ki kora hoise launch kora hoise. বুজি পাইছনে বাৰু এই ক্যাম্পেইনটো ট্ৰাইবেল সকলৰ যি আমাৰ স্বাধীনতা সংগ্ৰামতে আমাৰ ইণ্ডিয়ান যি পলিটিক্স সোশ্যাল সাইডত কালচাৰাল সাইডত যিমানখিনি কন্ট্ৰিবিউশন আছে সেইখিনিৰ ওপৰত কি কৰি তেওঁলোকক সন্মান জনাই কি কৰা হৈছে এইটো পালন কৰা হৈছে এইজন হৈছে ভগৱান বিৰসা মুণ্ডা ঠিক আছে এতিয়া তেখেতৰ বিষয় অকমান পঢ়ো কেতিয়াবা কি কৰা হয় প্ৰমিনেন্ট ফিগাৰৰ ভিতৰত এনেকুৱা ফিগাৰ বিলাক কেতিয়াবা দি দিব হয়নে বাৰু তেখেতৰ কি হয় তেখেতে প্ৰাইমাৰিলি কি কৰে বিলং কৰে ঝাৰখণ্ডৰ পৰা হয়নে বাৰু আৰু ঝাৰখণ্ডত যি মুণ্ডা কমিউনিটি আছে যি মুণ্ডা ট্ৰাইবেল কমিউনিটি আছে তেওঁ কি কৰিছিল যেতিয়া লেট 19th century অৰ্থাৎ 18 something হয়নে বাৰু লেট 19 হলে কি হ'ব 18 something হ'ব একেবাৰে লাষ্টৰ ফালে তেওঁ কি কৰিছিল ব্ৰিটিছৰ বিৰুদ্ধে যিমানখিনি কি আছিল আমাৰ কেসল ট্ৰাইবেল পপুলেশন আছিল গুটেখিনিকে তেও ঝাৰখণ্ড বিহাৰ এণ্ড অল সেইখিনি জাগাৰ যিমানখিনি ট্ৰাইবেল পপুলেশন আছিল তেওঁলোকক চ্যানেলাইজ কৰিছিল ঠিক আছে তেওঁলোকক কি কৰিছিল এগেইনষ্ট ব্ৰিটিছ যুদ্ধ কৰিবলৈ তেওঁলোকক সাহস যোগাইছিল ইভেন কি নট অনলি পলিটিক্যাল সাইড বাট অলসো কালচাৰাল বাট অলসো কি স্পিৰিচুৱেল ঠিক আছে প্ৰত্যেকটো সাইডতে কি কৰিছিল তেও উদগনি যাচিছিল ঠিক আছে আৰ্লি লাইফ টু চাও born on 15th of November 1875 in ki Ulihattu কত আছে বৰ্তমান ঝাৰখণ্ডত বিৰসা মুণ্ডা was part of Munda tribal community তেখেতৰ জন্ম কিমান হৈছিল 15 November of 1875 spiritual and social leadership যদি চাও তেতিয়া হলে আমি দেখিম যে কি he emerged as a religious and social reformer working to revive the tribal customs oppose the exploitative intermediaries and assert the indigenous land right এটা মই যে কলো অকল তেও কি কৰা নাছিল পলিটিক্যাল সাইডতে নহয় বাট অলসো কি কৰিছিল তেও social reform কৰিছিল হয়নে social reform মানে কি সমাজত যিবিলাক কুসংস্কাৰ চলি আছিল হয়নে বাৰু যিবিলাক কি কৰিছিল ট্ৰাইবেল কমিউনিটিৰ মাজতো যিবিলাক কুসংস্কাৰ চলি আছিল তেও হেবিলাক কি কৰিছিল হেবিলাক অতৰাবলৈ চাইছিল হয়নে তাৰ পিছত আৰু কি কৰিছিল ট্ৰাইবেল কাস্টমছ তেও ৰিভাইভ কৰিবলৈ ট্ৰাই কৰিছিল তাৰ উপৰিও ব্ৰিটিছে আমাৰ ওপৰত যি এক্সপ্লয়টেটিভ অৰ্থাৎ আমাক যি কি কৰিছিল শোষণ কৰি আছিল তাৰ বিৰুদ্ধে তেও কি কৰিছিল উঠি পৰি লাগিছিল হয়নে দা উলগুলান শব্দটোৰ অৰ্থ হৈছে ৰিবেলিয়ন ঠিক আছে আৰু তাৰ কাৰণে উলগুলান শব্দটোৱে কি কৰে তেওঁৰ যেটো ৰিবেলিয়ন আছিল তেওঁৰ যেটো মুভমেন্ট আছে হেতু কি বুলি কোৱা হয় উলগুলান বুলি কোৱা হয় ঠিক আছে এতিয়া কি কৰিব কেতিয়াবা প্ৰিলিমছতে হক বা প্ৰিলিমছতে নাইবা অন্যান্য ডিপাৰ্টমেন্টাল এক্সাম বিলাকতে এই উলগুলান শব্দটো দি দিব যে উলগুলান ইজ ৰিলেটেড টু ঠিক আছে এ সাইন্টিফিক ডিভাইস হয়নে এ পলিটিক্যাল টার্ম হয়নে এ নিউলি ডিসকভাৰ্ড স্পেচিছ এ ট্ৰাইবেল ৰিবেলিয়ন কি কৰিব লাগিব আপোনালোকে ট্ৰাইবেল ৰিবেলিয়ন হয়নে যদি আমি এই নিউজটো নাচাও তেতিয়া হলে আমাৰ একেবাৰে কি নাথাকিব আইডিয়া নাথাকিব ৰাইট আমি ভাবিম ও নিশ্চয় কিবা এটা স্পেচিছ ডিসকভাৰ হৈছে দেই হয়নে বাৰু দাউল গুলান ঠিক আছে লিডিং এ ট্ৰাইবেল আপৰাইজিং ইন লেট 19th century often called the Ulgulan, Birsa mobilized his community against the British colonial land and forest policy demanding the restoration of traditional land rights and resisting moneylenders and unfair revenue practices. এতিয়া সেই সময়ত কি হৈছিল আমাৰ ওপৰত কি কৰা হৈছিল revenue practice কৰা হৈছিল হয়নে বাৰু unfair মানে কি আমাক কি কৰা হৈছিল যে আপোনালোকে কি কৰিব লাগিব এপুৰা মাটিতে ইমানখিনি কৰ দিব লাগিব হয়নে বাৰু আদাৰৱাইজ আপোনাক কি কৰা হ'ব হে ল্যান্ড ৰাইটৰ পৰা বিৰত কৰা হ'ব হয়নে বাৰু ইতিমধ্যে কি আমাৰ ইমানখিনি ফসলো হোৱা নাছিল ৰাইট আৰু তাৰ কাৰণে মানুহবিলাকে কি হ'ব এতিয়া যদি লেট সাপোজ কোনোবা পুৰা ঠাইত কি হয় 10 কেজি ধান কি হয় আমাৰ উৎপাদন হয় ঠিক আছে এতিয়া আমি যদি ৰেভিনিউতে যদি কি কৰিব লগা হয় 12 কেজি দিব লগা হয় আমি কোৰ পুৰা দিম that means আমি কি হত আছো নেগেটিভত আছো এই নেগেটিভৰ যেটো কি আছে নেগেটিভৰ কনসেপ্টটো বা নেগেটিভৰ যেটো আমি ধাৰত থাকো হেইটোৰ সুবিধা গুণে লয় এই মানি লেন্ডাৰ্স বিলাকে লয় মানি লেন্ডাৰ্স মানে কি কাবুলি বিলাক হয়নে বাৰু তেওঁলোকে কি কৰে যে আমি কি কৰিম আপোনালোকক মানি লেন্ড দিম আমি কি কৰিম আমি আপোনালোকক কি কৰিম আমি পইচা ধাৰত দিম হয়নে বাৰু পইচা ধাৰত দি আপোনালোকে কি কৰিব যদি পইচা ধাৰত দিব নোৱাৰে তেতিয়া হলে আপোনাৰ মাটিখিনি কি কৰিলম আমি হস্তক্ষেপ কৰিলম that means কি শোষণকাৰ হৈ আছে আলটিমেটলি
কৃষকৰ পিজেন্সৰ হয়নে বাৰু এতিয়া হেইবিলাক যিমানবিলাক কি আছিল তাৰানা আছিল সেই তাৰানাৰবিলাকৰ পৰা আমি উঠি আহিবৰ কাৰণে এনেকুৱা কিছুমান কি কৰিছিল বীৰ যোদ্ধা আমাৰ মাজত আছিল আৰু তাৰ ভিতৰতে এজন কোন আছিল ট্ৰাইবেল কোন আছিল বিৰছা মুণ্ডা তেখেতৰ মৃত্যুৰ বিষয়ে যদি চাও বিৰছা মুণ্ডা was arrested by British and died in custody in 1900 even surprisingly তেওঁ মাত্ৰ কি হৈছিল 25 বছৰ বয়স হৈছিল Despite his early death at age of 25, his movement left a lasting impact on tribal politics, identity, subsequent legal reforms. Etia, jihokol byakti amar iato ohomoto kun ase example. Oti kom homoyote dehtiak kora স্বাধীনতা সংগ্ৰামৰ হকে কনকলতা বৰুৱা হয়নে বাৰু আৰু কোন আছে কুশল কোঁৱৰ হয়নে যিমান বিলাক কি আছে কম বয়সতে আমাৰ স্বাধীনতা সংগ্ৰামৰ কাৰণে ঢুকাই যোৱা ব্যক্তি আছে তেওঁলোকৰ ইম্পেক্টটো বেছি হয় ৰাদাৰ দেন দা ওল্ড এজড পিপল হয়নে বাৰু কাৰণ ইমান কম সময়তে ইমানখিনি কাম কৰি থৈ গৈছে বুলি হেতু এটা ইনস্পিৰেচনেই বেলেগ হয়নে গতিকে এইজন ব্যক্তি অৰ্থাৎ বিৰছা মুণ্ডাৰো যিমানখিনি কি আছিল কন্ট্ৰিবিউশন আছিল মাত্ৰ 25 বছৰ বয়সতে তেওঁৰ ইম্পেক্টটো বহুত ফ্ৰুটফুল আছিল এতিয়া আমি যদি সিগনিফিকেন্স চাও কিহৰ জনজাতীয় গৌৰৱ উৎসৱৰ যদি আমি গুৰুত্ব চাও তেতিয়া হলে দেখিম যে কি কৰা হয় এই উৎসৱটোৰ জৰিয়তে ৰিকগনাইজেশন অফ দা ট্ৰাইবেল কন্ট্ৰিবিউশন ডিক্লেয়াৰিং বিৰছা মুণ্ডা's birth anniversary at জনজাতীয় গৌৰৱ উৎসৱ institutionalizes respect for the tribal history and acknowledges the role of scheduled tribe in India freedom struggle and national building এতিয়া আমি আজি কিয় পঢ়ি আছো হয়নে বাৰু আদাৰৱাইজ আমি মুণ্ডা কমিউনিটিৰ বিষয়ে হয়তো নাজানিলহেঁতেন যেতিয়ালৈকে আমি হিষ্ট্ৰী নপঢ়ো হয়নে বাৰু এতিয়া এই উৎসৱটো পালন কৰিছে কাৰণে বিৰছা মুণ্ডাৰ সন্মান খাতিৰে যেটো উৎসৱ পালন কৰিলে হেইটো কাৰণতহে আমি গম পাইছো হয়নে বাৰু গতিকে এইটো এটা কি হয় সিগনিফিকেন্স হয় এইটো এটা গুৰুত্ব হয় যাৰ কাৰণে কি কৈছো আমি সকলোৱে এৱেৰ হৈছো যিয়ে কি কৰিছে ট্ৰাইবেল কমিউনিটিৰ কন্ট্ৰিবিউশনৰ বিষয়ে গুটে অল ওভাৰ ইণ্ডিয়াত জনাই দিছে হয় Policy and institutional focus that day is linked with the Janjatiya Gaurav Varsh Tribal Pride Year initiative under which the government promoting development projects, cultural programs and infrastructure for tribal community. Etia ei je koa hoise Janjatiya Gaurav Varsh boli etuk 2024 to koa hoy 2024 ok ki koa hoy Janjatiya Gaurav Varsh naiba the tribal Pride Year বুলি কোৱা হয় আৰু এইটোৱে কি কৰিছে গভৰ্ণমেণ্টে ইয়াৰ জৰিয়তে এই ইনিচিয়েটিভটোৰ যোগেদি কি কৰিছে ডেভেলপমেন্ট প্ৰজেক্টছ বিলাক কৰিছে কালচাৰেল প্ৰগ্ৰামছ কৰিছে তাৰ উপৰিও ট্ৰাইবেল কমিউনিটি যিমান বিলাক ইনফ্ৰাষ্ট্ৰাকচাৰেল কাম আছে সেইবিলাক কৰিছে বুজি পাই আছনে বাৰু বুজি পাই আছো সকলোৱে মই টাৰ্ম বিলাক ইংলিশত কৈ দিলে বাৰু প্ৰবলেম হয় নেকি আপোনালোকৰ যেনেকুৱা ইনফ্ৰাষ্ট্ৰাকচাৰেল এণ্ড অল যিসকল আছামিজ মিডিয়ামৰ আছে নহয় ঠিক আছে এবিলা সৰু সৰু টাৰ্ম হেকানে মই নকও আদাৰৱাইজ যিমান বিলাক কব লগিয়া টাৰ্ম থাকে মই কৈ যাম ঠিক আছে দেন কি কৈছে কালচাৰেল ৰিভাইভেল এণ্ড আইডেন্টিটি জনজাতীয় গৌৰৱ দিৱস ইজ ইউজড টু recenter tribal narratives revive traditional knowledge system and celebrate indigenous identity not just as history but living culture etia ei je program to pata hoy otherwise jodi napatile heten kono nukhudile heten hoyne baru etia jodi Jharkhand and all over India konuba jodi নজনা লৰা ছোৱালী যে সুধে যে মেম বা আদাৰৱাইজ কোনোবা ৰিলেটিভছক যদি সুধে নো প্ৰবলেম ঠিক আছে গুড যদি সুধে তেওঁলোকে যে কি হয় এই প্ৰগ্ৰামটো কিয় পাতিছে এই যে 15th অফ নৱেম্বৰত ইমান ডাঙৰ এটা প্ৰগ্ৰাম পাতিছে ইভেন কি ইনগ্ৰেচন কোনে কৰিছে মুৰ্মু হয়নে বড় আমাৰ প্ৰেসিডেন্ট আমাৰ অনাৰেবল প্ৰেসিডেন্ট মুৰ্মু আহি তেওঁ কি কৰিছে এইটো ইনগ্ৰেট কৰিছে প্ৰগ্ৰামটো গতিকে কোনোবাই যদি সুধে তেওঁলোকে কি কৰিব পাৰিব এই ট্ৰাইবেল কমিউনিটিজৰ যি হিষ্ট্ৰী আছে সেইখিনি নেৰেট কৰিব পাৰিব হয়নে বড় আদাৰৱাইজ তেওঁলোকে নোৱাৰিব Youth engagement and education by involving school, museums and public institutions. The observance helps educate younger generation about the tribal heritage and encourages the future leadership rooted in the tribal identity. Ebila hoise eta ki significance je ki koribo paru ami amar jiman khini yuba ase hekhini ami engage koribo paru ki hot je tribal jiman khini amar ki ase narratives ase tribal cultures ase ami himan khini upor jodi ami ki koru himan khini upor research koru tar upor jodi ami museum logao hoyne boro tato amar ki hobo job security ahibo right tato amar ki hobo employment generation hobo
ঠিক আছে দেন আমি কারেন্ট সেলিব্রেশনৰ কথা পঢ়ো আমি কি চাম যে বৰ্তমানত কেনেকৈ সেলিব্ৰেট কৰা হৈছে নেশ্যনেল লেভেলত কি কৰিছে যে on this Janjatiya Gaurav Diwas Prime Minister Narendra Modi inaugurated and laid foundation stone for slew of tribal welfare and infrastructural project totaling 9,700 plus crore in Jamui Bihar national levelot ami gom palu je ki kora hoise amar Biharot 9,000 ko uporot 9,700 ko uporot crore ki kora hoise toka invest kora hoise হয়নে বাৰু কৰি কি কৰিছে ট্ৰাইবেল কমিউনিটিৰ জি কি আছে তেওঁলোকৰ নামত ডেভেলপমেন্ট প্ৰজেক্টছ বিলাক কৰিছে পলিটিক্যাল ৰিমাৰ্কস কি আছে ইয়াতে ইন দিস এড্ৰেছ দা প্ৰাইম মিনিষ্টাৰ এমফাসাইজড सबका साथ सबका विकास এতিয়া মই যে সদায় কৈ থাকো যে আপোনালোকে যেতিয়া আনসাৰ ৰাইটিং কৰে একেবাৰে লাষ্টত কি কৰিব এটা পজিটিভ পইণ্ট এৰিব পজিটিভ পইণ্ট কেনেকুৱা যে এই যে আমি নেগেটিভ পজিটিভ গুটেখিনি আলোচনা কৰিলো কন্ট্ৰাস্ট যে কৰিলো কিবা এটা কোৱেশ্চনৰ ওপৰত সেই কোৱেশ্চনটো লাষ্টত আমি কি কৰিব লাগে এটা পজিটিভ এন্ডাৰে এৰিব লাগে পজিটিভ এন্ড কেনেকুৱা যে আমাৰ গভৰ্ণমেণ্টেও এই বিষয়টোৰ ওপৰত কাম কৰি আছে কেনেকুৱা কাম কৰি আছে যে सबका साथ सबका विकास হয়নে বাৰু তাৰ উপৰি আমি কেনেকৈ লিখিব পাৰো যে এইখিনি কাম কৰি আমাৰ ইণ্ডিয়ান গভৰ্ণমেণ্টে কি কৰিব গৈছে বিশ্ব বন্ধু হ'বলৈ গৈ আছে হয়নে বাৰু এই টাৰ্ম বিলাক ইউজ কৰিব লাগে সদায় বুজি পাইছনে বাৰু বুজি পাইছো নে ওকে নাও কি কৈছে যে सबका साथ सबका विकास অৰ্থাৎ কি টুগেদাৰনেছ এণ্ড ইনক্লুসিভ ডেভেলপমেন্ট কলিং বিৰছা মুণ্ডাছ লিগেসি এ কল টু নট লিভ এনি কমিউনিটি বিহাইণ্ড হি অলসো ক্ৰিটিসাইজড past governments for neglecting tribal communities stating that their role in India's history was কি বুলি কৈছে sidelined by too long এইখিনি বাৰু যি নহওক পলিটিক্যাল কথা তাৰ ওপৰৰখিনি প্ৰয়োজন যে কি তেও কি কৰিছে বিৰছা মুণ্ডাৰ যি কি আছিল কন্ট্ৰিবিউশন আছিল সেইখিনি কি কৰিছে তেও সন্মান জনাইছে জনাই বিনি কি কৰিছে যে আমাৰ কোনো ধৰণৰ ট্ৰাইবেল কমিউনিটি কোনো ধৰণৰ শিডিউল কাষ্ট কমিউনিটি কি কৰিব নালাগে পিছ পৰি থাকিব নালাগে सबका साथ सबका विकास তাৰ মানে একেলগে কি হ'ব লাগে সকলো আগবাঢ়ি যাব লাগে হয়নে বাৰু হেকানে কি কৈছে যে আমি কি কৰিব লাগে সকলো একেলগে আগবাঢ়ি যাব টুগেদাৰনেছ এণ্ড ইনক্লুসিভ গ্ৰোথ এটা ষ্টেট লেভেলত কোট কি কৰা হৈছে প্ৰথম কথাটো আমি গম পালো কোকৰাঝাৰত আমাৰ ইয়াতে কি কৰা হৈছে অসমত কৰা হৈছে হয়নে তাৰ পিছত উৰিষ্যাত কৰা হৈছে উৰিষ্যাত কি কৰিছে the state has scaled up celebration under the Janjatiya Gaurav Diwas including the exhibition traditional craft demonstration and student tour এবিলাক কৰা হৈছে ডেমনস্ট্ৰেচন কৰিছে ক্ৰাফট ডেমনস্ট্ৰেচন ষ্টুডেন্ট টুৰ কৰিছে এবিলাক ধৰণৰ কত কৰিছে উৰিষ্যাত Civil society key impact the indigenous yatra listening campaign is underway in 7 states to document and center tribal wisdom culture and knowledge system হাতখন ষ্টেটত কি কৰা হৈছে এনেকুৱা এটা যাত্ৰা ষ্টাৰ্ট কৰিছে কেম্পেইনিং কৰিছে such that এই যে ট্ৰাইবেল কমিউনিটি খিনিৰ আমাৰ ইণ্ডিয়ান গভৰ্ণমেণ্ট বা ইণ্ডিয়ান পলিটিক্স ইণ্ডিয়ান হিষ্ট্ৰীত যে যিমানখিনি কন্ট্ৰিবিউশন আছে তাক কি কৰিছে তাক তেওঁলোকে সন্মান প্ৰদৰ্শন কৰিছে বুজি পাইছনে বাৰু ওকে নাও আমি কনক্লুজনত কি লিখিব পাৰো যদি আমাৰ কি হয় এনেকুৱা ধৰণৰ মেইনছত কোৱেশ্চন আহে যে আমি ট্ৰাইবেল কমিউনিটিৰ ওপৰত আমি কি কাম কৰি আছো হয়নে বাৰু এতিয়া যেহেতু ট্ৰাইবেল কমিউনিটি নিউজত আছে অৰ্থাৎ কি বিৰছা মুণ্ডাৰ কি হয় 150th নম্বৰ কি হয় বাৰ্থ এনিভাৰ্সাৰী হয় গতিকে কোৱেশ্চন অহাৰ চান্সেসও আছে ঠিক আছে মেইনছত কোৱেশ্চন অহাৰ চান্সেস আছে তেতিয়া কি লিখিব লাগিব কনক্লুজনত যে Janjatiya Gaurav Diwas is more than a commemorative date it is a symbolic practical কি বুলি কৈছে practical reformation of tribal identity history and rights marking the 150th birth anniversary of Bhagwan Birsa Munda 2025 observance carries extra weight. It combines the historical memory with forward-looking development, drawing a line from the past resistance to present-day empowerment. As India remembers Dharti Abba, the event is both a tribute to his sacrifice and call to actions for a more inclusive future. এতিয়া কি কৈছে যে Janjatiya Gaurav Diwas এনেকুৱা নহয় এটা কমেমোৰেটিভ ডেট নহয় যেটোত কি কৰা হয় কমেমোৰেটিভ মানে স্মাৰক হয়নে বাৰু এটা স্মাৰক দিৱস নহয় যেনেকুৱা কি আমাৰ কোনোবা ঢুকাই গলে তেখেতৰ নামত এটা স্মাৰক দিৱস পালন কৰা হয় এনেকুৱা নহয় যদি কেনেকুৱা হয় যে তেখেতৰ এই যে জন্মদিনটো আমি কি কৰি আমি জন্মদিনটোকে লৈ আমি কি কৰিব লাগে আমাৰ ট্ৰাইবেল কমিউনিটি খিনিৰ উত্থানৰ হকে ডেভেলপমেন্টৰ কাৰণে আমি কি কৰিব লাগে কাম কৰিব লাগে তাৰ উপৰিও কি কৈছে যেহেতু তেখেতক ধৰতি আবা বুলি কোৱা হয় ধৰতি আবা মানে
Dharti Aba mane ha father of art. তেখেতক কি মানা হয় ফাদাৰ অফ আৰ্ট বুলি মনা হয় আৰু তেখেতৰ যে স্যাক্ৰিফাইস আছে হেখিনি আমি কি কৰিব লাগে আমি ইনক্লুসিভ ফিউচাৰ কি কৰিব লাগে আমি ইনক্লুসিভ ফিউচাৰ কি কৰিব লাগে গঠন কৰিব লাগে ট্ৰাইবেল কমিউনিটি সকলৰ বাবে বুজি পালনে বাৰু নিউজটো লিখিব পাৰিব ইয়াৰ ওপৰত কোৱেশ্চন আহিলে আপোনালোকে লিখিব পাৰিব ট্ৰাইবেল কমিউনিটিৰ ওপৰত অনলাইন সকলে বুজি পাইছেনে বাৰু এবাৰ কনফাৰ্ম কৰিব মোক Overall, our news to ki report asil, ba kenekwa asil, buji palone baru ami. Now, our jitu second topic ase that is POCSO Act. POCSO Act is a ki bolo kise gender neutral by design. ठीक আছে? POCSO Act or oporot ki korise amar stress dise news tut ki hot gender neutral or oporot dise. ঠিক আছে otherwise কি POCSO Actor বিষয়ে বেলেগ একো নিউজ নাই যে আমি কি কৰিব লাগে POCSO Act আহিছে নাহিছে তেনুকা নহয় POCSO Act 2012 এতে আহিলে বাট ইয়াতে বৰ্তমান নিউজটোত কি কৰিছে জেন্ডাৰ নিউট্ৰেলিটিৰ ওপৰত গুৰুত্ব দিয়া হৈছে ঠিক আছে পাইছো ওকে ঠিক আছে গুড এতিয়া POCSO মানে কি হয় আপোনালোকে ফুল ফৰ্মটো জানে নে বাৰু POCSO মানে protection of child protection of child from ki from sexual offense protection of child from sexual offense এতিয়া তাৰ মানে কি হ'ব যেন লাগিছে একটোৱে কি বুজাব বিচাৰিছে হৰু লৰা ছোৱালীৰ awareness অকল awareness নে awareness is the least point একেবাৰে তলৰ point হয়নে বাৰু priority line যদি চাও তেতিয়া হলে awareness would be the last point তাৰ আগত protect কৰিব লাগে ঠিক আছে মেইন কথাটো হল কি কৰিব লাগে child লক আমি protect কৰো এটা child বুলি কলে আমি কাক বুজিম child বুলি কলে আমি কাক বুজিম child to যোন কোন হ'ব পাৰে হয়নে বাৰু কোন হ'ব মাইনৰ বুলি কলে 14 years or তলত হয়নে বাৰু কনফার্ম নে কনফার্ম 14 years or নে 18 years or 18 years or ঠিক আছে 18 years or তলত কি কোৱা হয় মাইনৰস বুলি কোৱা হয় আৰু তেওঁলোকৰ লগত যদি কি হয় তেওঁলোকৰ লগত যদি কি হয় সেক্সুয়াল অ্যাসাল্টেশন হয় না বা তেওঁলোকৰ লগত যদি কি হয় সেক্সুয়ালি হ্যারাস কৰে কোনোবাই তেতিয়া হলে কি কৰা হ'ব তেও আন্ডাৰ POCSO Act তেও কি কৰা হ'ব অফেন্ডাৰ বুলি মনা হ'ব ঠিক আছে এতিয়া এই POCSO Act খনৰ এটা মেইন গুৰুত্ব নাই বা এটা মেইন পইণ্ট হৈছে কি Yes, কাব্যশ্ৰীয়ে কৈছে protection of children from sexual offense ঠিক আছে এতিয়া ইয়াৰ এটা গুৰুত্বপূৰ্ণ পইণ্ট কি যে ই জেন্ডাৰ নিউট্ৰেলিটি হয় জেন্ডাৰ নিউট্ৰেল হয় তাৰ মানে কি যে এই যে আমি কি কৰিছো চাইল্ড ওয়ার্ডটো ইউজ কৰিছো হেতু কি নহয় not only man not only male not only female not only transgender ঠিক আছে ই যি কোনো ধৰণৰ কি হ'ব পাৰে জেন্ডাৰ হ'ব পাৰে তাৰ পিছত পাৰপিটেটৰ মানে কি জুনে অফেন্সটো কৰিছে অৰ্থাৎ একিউজড হয়নে বাৰু যিজন একিউজড পাৰসন থাকিব তেওৰো জেন্ডাৰ নিউট্ৰেল হয় তাৰ মানে কি এজন কোন হ'ব পাৰে মহিলা হ'ব পাৰে পুৰুষ হ'ব পাৰে ট্ৰান্সজেন্ডাৰ হ'ব পাৰে আদাৰৱাইজ যি কোনো জেন্ডাৰৰ মানুহ হ'ব পাৰে ঠিক আছে নে বাৰু প্ৰথম কথাটো হল POCSO Act কি হয় Children Protection Act from কি sexual harassment হয়নে বাৰু sexual assaultation আৰু এইটো কথা গম পালো যে ই কি হয় জেন্ডাৰ নিউট্ৰেল হয় যোন অফেন্ডাৰ হ'ব সেই ক্ষেত্ৰতো জেন্ডাৰ নিউট্ৰেল হয় যোন কি হ'ব যোনে যাৰ লগত অফেন্ডটো হ'ব তেও কি হয় জেন্ডাৰ নিউট্ৰেল হয় ঠিক আছে নাও নিউজত কিয় আছে যদি চাও তেতিয়া হলে আমি গম পাম যে কি the Supreme Court of India has recently issued notice in the case concerning whether a woman can be persecuted for penetrative sexual assault under the section 3 on the POCSO Act 2012 এতিয়া কথাটো কি আহিছে যে যদি কোনোবা মহিলাই penetrative sexual assault কৰে কাৰোবাৰ লগত
ঠিক আছে পেনেট্ৰেটিভ সেক্সুৱেল এছাল্ট যদি কোনোবা এগৰাকী মহিলাই যিকোনো এটা পাৰ্সনৰ লগত মেল ফিমেল অৰ আদাৰ জেন্ডাৰ কৰে তেতিয়া হলে ই বাৰু কি হ'ব নেকি কৈছে সেকশন 3 আন্ডাৰত সেকশনৰ 3 আন্ডাৰত এ পানিশেবল হ'বনে বাৰু ঠিক আছে না এই ক্ষেত্ৰত সুপ্ৰিম কোৰ্টে কি কৰিছে জাজমেন্ট দিছে ঠিক আছে এই ক্ষেত্ৰত সুপ্ৰিম কোৰ্টে কি কৰিছে এটা ভাৰ্ডিক্ট দিছে তাৰ কাৰণে নিউজত আহিছে ঠিক আছে The petitioner has argued that the provision is gender specific and applies only to male offender. This development has revived a crucial debate on the interpretation scope legislative intent of POCSO whether the act is gender neutral for both the victims and the perpetrator. Etia ei je amar ki hoise petition ekhon ahise iye ki korise POCSO actor oporot question korise. Question to ki korise je jijon ki thakibo jijon victim thakibo অর্থাৎ যাৰ লগত অফেন হৈছে আৰু যিজন কি থাকিব পাৰপিট্ৰেটৰ থাকিব অৰ্থাৎ জুনে এই কি কৰিছে অফেনটো কৰিছে তেওঁলোকৰ বাৰু দুইটাৰে জেন্ডাৰ নিউট্ৰেল বায়াস হ'বনে বাৰু বুজি পাইছনে বাৰু এইটো কি কৰিছে কোৱেশ্চন এটা আহিছে পক্সো এক্টৰ ওপৰত Simultaneously, two significant High Court ruling from the Karnataka 2025 and Delhi 2024 has categorically affirmed that POCSO is gender neutral and women can face charges for penetrative and aggravated penetrative sexual assault. These rulings from the backdrop of the Supreme Court ongoing scrutiny. এই বৰ্তমান যে সুপ্ৰিম কোৰ্টে কি কৈছে জাজমেন্টটো দিছে তাৰ আগতেও দুটা জাজমেন্ট অলৰেডি দিয়া আছে হে দুটা কোন দিছে এটা কৰ্ণাটকাই দিছে আৰু এটা কি কৰিছে দিল্লী হাই কোৰ্টে দিছে ঠিক আছে কি বুলি দিছে যে কি কৈছে যে এই যে পক্সো এক্টখন কি হয় জেন্ডাৰ নিউট্ৰেল হয় আৰু যদি কোনোবা এগৰাকী মহিলাই ঠিক আছে কোনোবা এগৰাকী মহিলাই যদি এই অফেনটো কৰে তেতিয়া হলে বুট কি কৈছে যে বুট penetrative as well as aggravated penetrative অৰ্থাৎ কি কোৱা হৈছে যদি কোনোবাই কি কৰিছে কাৰবাৰ লগত সেক্সুৱেল এসাল্ট কৰিছে ঠিক আছে হেতু যদিও নরমাল আদারওয়াইজ aggravated মানে কি উইদাউট এনি কনসেন্ট ঠিক আছে কোনোবা কৰে মহিলাই যদি কৰিছে তেতিয়া হলে তেও কি হ'ব পানিশেবল হ'ব বুলি কৰ্ণাটকা হাই কোৰ্ট আৰু দিল্লী হাই কোৰ্টে অলৰেডি কি কৰিছে ভাৰ্ডিক্ট দি থৈ দিছে ঠিক আছে নে বাৰু It is Bortomaner development key. The Supreme Court examines the gender neutrality of the Section 3. The Supreme Court has stayed trial proceedings in the Karnataka case where a woman is accused of sexually assaulting a minor boy. এতিয়া ইয়াৰ আগৰ যেটো কেছ আছিল কৰ্ণাটকৰ কেছ তাত কি কৰিছিল এগৰাকী মহিলাই মাইনৰ বয় এজনৰ লগত কি কৰিছিল সেক্সুৱেলি এসাল্ট কৰিছিল ঠিক আছে আৰু হেইটোৰ ওপৰত ষ্টে লগাই থৈছে কোনে বৰ্তমান সুপ্ৰিম কোৰ্টে ঠিক আছে The court has sought clarity on whether the wording section 3 he restricts liability or to male offender. Etia section 3 je kori asu section 3 ki mention ase POCSO Act section 3 ki mention ase te he word to use korise he mane ki generally ami ki bujha male member hoine baru etia POCSO Act যে এই he word to use কৰিছে that doesn't mean a male member হেজন হিটোৱে কি বুজায় এজন অফেন্ডাৰ ঠিক আছে অফেন্ডাৰ কি হ'ব পাৰে মহিলাও হ'ব পাৰে পুৰুষও হ'ব পাৰে এতিয়া এই he word টোক লৈ কি হৈ আছে সুপ্ৰিম কোৰ্টে ভাৰ্ডিক্ট দিছে ঠিক আছে this is expected to foundational judgment on how child sexually abuse law are to be interpreted কৰ্ণাটকা হাই কোৰ্টে কি কৈছে যে POCSO applies to women the court rejected a plea by 52 years old accused seeking quashing of charges. It is held that POCSO is gender neutral applying to persons not merely males. Etia Supreme Court নহয় কৰ্ণাটকা হাই কোৰ্টে কি কৈছে যে হিৰ ঠাইত কি হয় হেটো এটা পারসন হয় পারসন বুলি ক'লে কি হয় জেন্ডাৰ নিউট্ৰেল হয় পারসন বুলি ক'লে কি মেলও বুজায় ফিমেলও বুজায় ৰাইট Then কি কৈছে the use of he does not restrict the scope of the offense of men. Acts like digital and object penetration can clearly be committed by offender of any gender. Delhi High Court কি কৈছে যে pronoun he is a gender inclusive. Similar কথা কৰ্ণাটকাই যেটো কৈছে যে হিৰ ঠাইত আমি কি হ'ব লাগে পারসন হ'ব লাগে ঠিক আছে হাই কোৰ্ট আমাৰ দিল্লী হাই কোৰ্ট 2024 তো কি কৈছে যে he is a word to দিছে he is a gender inclusive অৰ্থাৎ কি হ'ব ই হিৰ শব্দটোৱে কি বুজাইছে he she or she আছে জেন্ডাৰ আছে ঠিক আছে
এইবিলাক হৈছে একো একোটা ভাৰ্ডিক্ট এতিয়া মই কিয় পঢ়াই আছো একো একোটা ভাৰ্ডিক্ট কিয় পঢ়াই আছো হাই কোৰ্ট সুপ্ৰিম কোৰ্ট কিয় পঢ়াই আছো এইবিলাক আপোনালোকে কি কৰিব যেতিয়া পক্সো এক্টৰ ওপৰত নাইবা আমাৰ যি কোৱেশ্চনছ আহে মাইনৰ এছাল্টেশ্যনৰ ওপৰত যেতিয়া কোৱেশ্চন আহিব এই ভাৰ্ডিক্ট বিলাক দিব ঠিক আছে নে বাৰু আদাৰৱাইজ মইতো পলিটি নপঢ়াও যে আপোনালোকক এটা ভাৰ্ডিক্ট আনি দিম হয়নে বাৰু গতিকে এইবিলাকৰ জৰিয়তে মই আপোনালোকক এইবিলাক নোটছ প্ৰভাইড কৰিছো সাজ দ্যাট আপোনালোকে আনসাৰ ৰাইটিংত ইউজ কৰিব পাৰে ঠিক আছে The court ruled that under POCSO, he must be read as including all genders as per the General Clauses Act 1897. It upheld the charge against the women accused of aggravated penetration assaultation. Etia, ki koise je aggravated penetrative assaultation or khetot female egorakiu ki hobo pare, he shobdotwe female egorakiu ki hobo offender hobo pare. Thik ase? The judgment emphasized that limiting the offender category to males would defeat the purpose of the law. Etia amar jitu Karnataka High Court or jitu judgment ase heitue ki koise je jodi ei hi namor word to jodi okol male ke bujay tetia hole amar law baru kiba mulya thakibo niki baru hoyne baru ainor eku mulloi na thakibo ainor okol letter ke tahe kam thakibo not ki amar spirit of the amar law thakibo হয়নে বাৰু এইবিলাক ওয়ার্ড ইউজ কৰিব পাৰে লেটাৰ অফ দা ল এণ্ড স্পিৰিট অফ দা ল ঠিক আছে নে বাৰু যেতিয়া আপোনালোকে আনসাৰ ৰাইটিং কৰিব এইবিলাক ইউজ কৰিব যে যদি আমি এই হিটোৱে অকল যদি মেল মেম্বাৰছক বুজাও তেতিয়া হলে অকল লেটাৰ কেইটাহে কাম কৰি আছে আমাৰ ইণ্ডিয়াত হয়নে ল ক'ত আছে স্পিৰিট ক'ত আছে তাত ৰাইট হয়নে নেক্সট অবজেক্টিভ দিছে যে অবজেক্টিভ আমাৰ হেৰি কি আছে এম কি আছে টু প্ৰভাইড এ কম্প্ৰিহেনসিভ চাইল্ড friendly gender neutral legal framework to the protection of all children below 18 years etia ki koise je amar POCSO Act khonor aim ki je jiman khini amar minors ase orthat 18 or tolor jiman khini hikhu ase telokok ami ki koribo lage eta child friendly environment ot telokok ki koribo lage legal aid provide koribo lage হয়নে বাৰু তেওঁলোকক আমি কি কৰিব লাগে তেওঁলোকৰ লগত যদি কিবা এনেকুৱা অফেন্স হৈ আছে আদাৰৱাইজ তেওঁলোকে যদি গমো নাপায় তেওঁলোকক হেতু এৱাৰনেছ দিব লাগিব হয়নে বাৰু এনেকুৱা যে আমাৰ যে কি কৰা হয় শিক্ষা দিয়া হয় বেড টাচ হয়নে গুড টাচ এইবিলাকো কি কৰিব লাগিব তেওঁলোকক শিক্ষা দিব লাগিব আৰু তাৰ পিছত তেওঁলোকে যদি কয় তেওঁলোকে যদি মানি লয় মোৰ লগত এনেকুৱা এটা অফেন্স হৈ আছে মোৰ লগত এনেকুৱা হৈ আছে আদাৰৱাইজ তেওঁলোকে নাজানিব পাৰে যে এইটো সেক্সুৱেল এছাল্ট হয় হয়নে বাৰু তেওঁলোকক সেই বস্তুটো জ্ঞান দিব লাগিব তাৰ পিছত তেওঁলোকৰ যি হৈ আছে সেইখিনি এটা কি আছে চাইল্ড ফ্ৰেন্ডলি এনভায়ৰনমেন্টত নি তাৰ বিষয়ে তেওঁলোকক জ্ঞান দি তেওঁলোকক কি কৰিব লাগিব লিগ্যাল এইড প্ৰভাইড কৰিব লাগে ঠিক আছে তাৰ পিছত ফ্ৰম অফেন্স বিলাক কেনেকুৱা যে পেনেট্ৰেটিভ সেক্সুৱেল এছাল্ট পেনেট্ৰেটিভ মানে কি তেওঁলোকৰ যদি কি হৈছে সেক্সুৱেলি এবিউজ হৈছে ঠিক আছে তেওঁলোকৰ সেক্সুৱেলি এবিউজ এনাল কি হ'ব পাৰে সেক্সুৱেলি এছাল্ট হ'ব পাৰে ঠিক আছে আদাৰৱাইজ অৰেল হ'ব পাৰে ঠিক আছে এইবিলাক বিভিন্ন কি আছে কিছুমান কি আছে সেক্সুৱেলি এছাল্টৰ কিছুমান ফৰ্ম আছে ঠিক আছে সেইবিলাক কি হল POCSO Actত এটা এটাকে কি কৰিছে আপোনালোকে POCSO Act যেতিয়া পঢ়িব তেতিয়া এটা এটাকে সেইবিলাক মেনশন আছে ঠিক আছে আদাৰৱাইজ ইমান বেছি প্ৰয়োজন নাই এক্সাম পইণ্টৰ পৰা যিমানখিনি প্ৰয়োজন মই ইয়াত দিছো আৰু যদি তাৰ উপৰিও যদি কি হদে ডাইৰেক্টলি যদি আমাক কি কৰে POCSO Actৰ বিষয়ে হদে তেতিয়া আপোনালোকে লিখিব লাগিব ঠিক আছে দেন কি কৈছে সেক্সুৱেল এছাল্ট নন পেনেট্ৰেটিভ সেক্সুৱেল হেৰাসমেন্ট যদি কোনোবাই কি কৰিছে হেৰাস কৰিছে কাৰোবাক হয়নে বাৰু তাৰ উপৰিও কি আছে ইউজিং চিলড্ৰেন ফৰ পৰ্নোগ্ৰাফি হয়নে বাৰু তাৰ পিছত এইবিলাক হৈছে কিছুমান এছাল্টেশন নাই বা এইবিলাক হৈছে অফেন্স তাৰ মানে এওঁলোকক বুজাব লাগিব যে যিখিনি বিলো 18 কি আছে চাইল্ড আছে তেওঁলোকক বুজাব লাগিব যদি কোনোবাই এনেকুৱা তোমাৰ লগত যদি কৰিছে হয়নে বাৰু কোনোবাই যদি ইভেন কি হয় POCSO Actৰ আন্ডাৰত যিমান বিলাক কি আহে অফেন্ডাৰ আহে তেওঁলোক কি হয় ফ্যামিলি মেম্বাৰ হয় হয়নে বাৰু তেওঁ বিলংগিংছ টু देयर ৰিলেটিভছ হয় আসলতে কি হয় চাইলে গম নাপায় হয়নে বাৰু চকলেট দিব আঙ্কেল আহিছে চকলেট দিছে হয়নে বাৰু আন্টি আহিছে চকলেট দিছে কিন্তু তেওঁলোকৰ লগত যে সেক্সুৱেলি এবিউজ হৈ থাকে তেওঁলোকে ইভেন নট এৱাৰ অফ দ্যাট ঠিক আছে তাৰ পিছত কি ফিচাৰ্স বিলাক কি হয় POCSO Actৰ যে জেন্ডাৰ নিউট্ৰেল প্ৰটেকচন POCSO protects all children girls boys and transgender children তাৰ পিছত কি কৈছে that term child is not a girl child ঠিক আছে এতিয়া আমি সেক্সুৱেলি এবিউজ বুলি কলে সদায় কি মানো মহিলাৰ লগতে হৈছে হয়নে বাৰু ঠিক তেনেকুৱা নহয় বয়ৰ লগতো কি হ'ব পাৰে এটা মই মেল ইউজ নাই কৰা কি কৈছো বয় মানে কি সৰু হয় মাইনৰ হয় গতিকে বয়ৰ লগতো কি হ'ব পাৰে এই অফেন্টো হ'ব পাৰে
ঠিক আছে the wide definition of offense section 3 কি কৰা হৈছে মেনশন কৰা হৈছে কেনেকুৱা ধৰণৰ এই মাত্ৰ যে মই কলো বিভিন্ন ধৰণৰ কি থাকে sexual assaultation থাকিব পাৰে এবিলাক থাকিব দেখিছে penile penetration digital penetration object penetration oral penetration এনেকুৱা ধৰণৰ কি আছে এবিলাক offense আছে types of offense ঠিক আছে making a child perform such act on the offender or another person this breed support gender neutral applicability as these acts are not limited to male physiology ঠিক আছে এতিয়া জেনেকে আমি জেনেকে accused বুলি কলে জেনেকে আমি যোন ভিকটিম বুলি কলে অকল এগৰাকী মহিলাক বুজিলেই নহব ঠিক তেনেকৈ কোন অফেন্ড কোনে কৰিছে হেনেকে ভাবিলো আমি অকল মেল মেম্বাৰকে ভাবিলে নহব ঠিক আছে ফিমেলও কি থাকিব পাৰে অফেন্ডাৰ থাকিব পাৰে ঠিক আছে জেনেকে আমি কৰ্ণাটকৰ কেছটো পাইছিলো এগৰাকী মহিলাই কি কৰিছিল মাইনৰ বয় এটাৰ লগত এসাল্টেশন কৰিছিল তাৰপিছত কি কৈছে 3 নম্বৰ ফিচাৰছটো কি চাইল্ড ফ্ৰেন্ডলি প্ৰটেকচন এতিয়া প্ৰসিডিউৰ স্পেশাল কোৰ্ট ফৰ পক্সো কেছ in camera trials statement recorded in safe child sensitive spaces ঠিক আছে এতিয়া যি সকলক কি কৰা হ'ব ইন্টাৰোগেশনৰ কাৰণে নিয়া হ'ব যেটো চাইল্ডক 18 below 18 মেল হক ফিমেল হক যিগৰাকী কি হ'ব ইন্টাৰোগেশনৰ কাৰণে নিয়া হ'ব তেখেতৰ এটা চাইল্ড ফ্ৰেন্ডলি কি লাগিব এটা এনভায়ৰনমেন্ট লাগিব লাইক কি এনেকুৱা কিছুমান জেল আছে জেল নহয় যে মানে এনেকুৱা কিছুমান ইন্টাৰোগেটিভ ৰুমছ আছে যেটো কি হয় চাইল্ড ফ্ৰী হয় ওয়ালত ধুনিয়া পেইন্টিংস থাকিব হয়নে বড় দেখাত এনেকুৱা লাগিব ইয়াতে আছে পল্টন বজাৰত ঠিক আছে পল্টন বজাৰৰ যিখন থানা আছে তাত তেনেকুৱা চাইল্ড ফ্ৰেন্ডলি কি আছে ৰুমছ আছে যত কি হ'ব চিলড্ৰেনৰ কাৰণে এটা এনভায়ৰনমেন্ট ক্ৰিয়েট কৰি দিয়া হৈছে যত কি কৰিব চিলড্ৰেনজন বা হেজন যিজন কি হৈছে যিজন একিউজড হয় যি কি হয় ভিকটিমছ হয় তেও গৈ এনেকুৱা ফিল কৰিব নালাগিব যে কি আমি এটা থানাত আছো আমি আমাৰ লগত পুলিচে ইন্টাৰোগেশন কৰি আছে আদাৰৱাইজ কি হ'ব তেও যিমানখিনি তেওঁৰ মনত আছে যিমানখিনি তেওঁৰ ভিকটিম হয় যিমানখিনি তেওঁ ফিল কৰি আছে সাফাৰ কৰি আছে হেখিনি তেওঁ প্ৰকাশই নকৰিব হয়নে বৰু দেন কি কৈছে যে মেডিকেল এক্সামিনেশন অনলি ইন পাৰ্সনস অফ ট্ৰাস্টেড পাৰ্সন অৰ্থাৎ পেৰেন্টস থাকিব লাগিব হয়নে বড় ট্ৰাস্টেড পাৰ্সন লগত থাকিব লাগিব মেডিকেল এক্সামিনেশনৰ সময়ত ম্যান্ডেটৰী ৰিপৰ্টিং এনিওয়ান aware of child sexual abuse must report it failure to report is a punishable এতিয়া কোনোবা যদি মেম্বাৰে গম পাই থাকে কোনোবা এটা শিশুৰ লগত কি হৈ আছে বেয়া হৈ আছে অফেন্ড হৈ আছে ঠিক আছে তেও কি কৰিব লাগিব লগে লগে ৰিপৰ্ট কৰিব লাগিব আদাৰৱাইজ that person will be keep punished ঠিক আছে জনাৰ পিছতো যদি কোনোবাই কি নকৰে ৰিপৰ্ট নকৰে aggravated offense section 5-6 ত কি লিখা আছে যে impose harsher punishment for crimes committed by trusted persons such as teacher police official family members এতিয়া section 5 and 6 ত কি লিখা আছে যে harsh punishment কাক দিয়া হ'ব harsh punishment মানে অতি বেয়া punishment ঠিক আছে কাক দিয়া হ'ব হেই সকল ব্যক্তি যি কি হয় মোৰ ট্ৰাস্টেড হয় ট্ৰাস্টেড কোন হয় টিচাৰ হয় হয়নে বড় চিলড্ৰেন খিনিক টিচাৰৰ ওপৰত কি কৰি থোৱা হয় এটা ট্ৰাষ্টত এটা বিশ্বাসত ৰাখি থৈ আহা এতিয়া যদি টিচাৰে কি হৈ যায় অফেন্ডাৰ হৈ যায় পুলিচমেন কি হয় পুলিচমেনৰ ওচৰত আমি এইটো কাৰণতে যাওঁ কাৰণ তেওঁলোকৰ ওপৰত আমি সুৰক্ষা আমি নিৰ্ভৰ কৰে এতিয়া মানুহে যে কয় যে ৰক্ষকে ভক্ষক হয় বুলি হয়নে বড় যদি তেনেকুৱা ধৰণৰ কাহিনী হয় তেতিয়া হলে that person will be the harsh punishable person ঠিক আছে তেখেতক বেছি শাস্তি দিয়া হ'ব then কি কৈছে why the act must be read as gender neutral stationary interpretation section 13(1) ত কি লিখা আছে the general clauses act 1897 words importing the masculine gender shall be কি বুলি কৈছে taken to include female unless the contrary appears stationary interpretation মানে একেধাৰে যে কি কৰা হয় ইন্টাৰোগেশন কৰা হয় আৰু ইয়াতেও কি কৈছে হিটোৱে কি বুলি কৈছে লিগেলি ইনক্লুড সি হিৰ ভিতৰতে কি আছে সি আদাৰৱাইজ ইমান বিলাক জেন্ডাৰছ আছে সব সোমাই আছে ঠিক আছে হেইটোৱে কৈছে লেজিসলেটিভ ইন্টেন্টত কি আছে যে গভৰ্নমেন্ট ৰেকৰ্ডছ যে এক্সপ্লিসিটলি স্টেট that POCSO is a gender neutral আমাৰ কি হয় লেজিসলেটিভ ভাবেও কি কৰা হয় POCSO Actক gender neutral বুলি কোৱা হয় Parliament could have used gender specific term but choose not one ঠিক আছে পাৰ্লিয়ামেন্টে যদিও কেতিয়াবা কি কৰে হি অৰ সি তো মেনশন কৰি দিয়া পাৰ্লিয়ামেন্টত তথাপিও এই হি আৰু সি টোৱে কি নবুজায় অকল দুটা মাত্ৰ জেন্ডাৰক নবুজায় ঠিক আছে এইটোৱে কৈছে nature of the child sexual abuse stem from the power imbalance and vulnerability not merely sexuality or gender
research globally and India show women can also perpetrator certain contexts. Etia yato eketa kothai koa hoise je not only male members will be the offender. Hoina baru hoda offender je male hobo hetu kun dhornor kotha nai. A gender specific reading would render some victims invisible and block access to justice. Judicial reinforcement ki koise multiple high court judges affirm that gender neutrality. Jenuka for example Karnataka High Court as well as ki Delhi High Court je amar ki koise gender neutral boli verdict dile. Hoine baru etia conclusion ot ami ki likhibo paru je the recent legal debates highlight a core principle that child protection law must safeguard the children from all the forms of sexual harm regardless of the gender of the offender. Gotike iate bishekke kintu ki kora hua nai amar POCSO Act khonor bikhoye koi thaka hua nai kihor bikhoye koi ase gender neutrality of the POCSO Act or bikhoye koa hoise. Hoine baru ketiaba jodi khudha hoy je amar Indiat amar je hikhur surokkha ase eitu baru gender neutral hoine baru hoine baru tetia jodi khode apnaloke ei notes tu pura likhi dibo paribo thik ase. The text of the law is its legislative intent and judicial interpretation all indicates that POCSO Act is a gender neutral covering both victim and perpetrator. Ki korise gender neutral hoy aru gender neutrality not only for victims but also for ki perpetrator orthat june ki korise offend korise. As the Supreme Court examines this issue, the forthcoming judgment may establish authoritative clarity shaping the future of the child protection jurisprudence in India. Etia ki koise good morning Pipasa. Thik ase iate ki koise je amar Supreme Court amar honorable Supreme Court ki korise je I je amak POCSO Act or joriote amar je India gutte child bila ortha ei below 18 child kinik je ami ki koribo protection provide koribo karone amak ki koise make sure korise buji paisune baru etia now etia enukwa nohoy je amar law ji likha ase heitue ki hoi jabo hoi thake naiba hoy ঠিক আছে এtia article 142 বিষয় আপোনালোকে জানেনে বাৰো এখিনতে মই এটা বেলেগ কেছ এটা ডিসকাস কৰিম হে কাৰণে মই এই কথাটো উলিয়াইছো 142 article 142 কোনোবাই জানে নেকি কওকচোন বাৰো অনলাইনত কোনোবাই জানে article 142 বিষয়ে নাজানে যদি কোনো কথা নাই article 142 of our Indian constitution কি মেনশন আছে যে কোনোবা এটা কেছ ঠিক আছে গুৰুত্ব দিব যে কোনোবা এটা কেছ সুপ্ৰিম কোৰ্টৰ আন্ডাৰত কোনোবা এটা কেছ কি কৰিব পাৰে সুপ্ৰিম কোৰ্টে কমপ্লিটলি নিজৰ ডিসক্ৰিপচনৰ মতে কি কৰিব পাৰে জাজমেন্ট দিব পাৰে ঠিক আছে মই কি কলো যে কোনোবা এটা কেছ যেটো কি হৈছে সুপ্ৰিম কোৰ্টৰ আন্ডাৰত আহিছে সেই কেছটোৰ ওপৰত সুপ্ৰিম কোৰ্টে কমপ্লিটলি নিজৰ ডিসক্ৰিপচনাৰী পাৱাৰে কি কৰিব পাৰে জাজমেন্ট নাইবা ভাৰ্ডিক্ট দিব পাৰে বুজি পালো এটা কিয় আলোচনা কৰিছো হয়নে বাৰু কিয় আলোচনা কৰিছো বিকজ অফ ৰিলেটেড টু POCSO Act ঠিক আছে ৰিসেন্টলি কি হৈছিল ওয়েস্ট বেংগলত এটা কেছ এটা হৈছিল কেছটো কি আছিল আপোনালোকে এইবিলা কোড কৰিব ঠিক আছে আনসাৰ ৰাইটিংত কোড কৰিব এই কেছবিলা কেছটো কি হৈছিল যে ওয়েস্ট বেংগলত এগৰাকী মাইনৰ ঠিক আছে এগৰাকী মাইনৰ বিলো 18 মানে 14 ইয়াৰ্ছৰ ঠিক আছে 14 ইয়াৰ্ছৰ এগৰাকী মাইনৰে কি কৰিলে 22 ইয়াৰ্ছৰ মেল এগৰাকীৰ লগত বিয়া পাতিলে ঠিক আছে 22 ইয়াৰ্ছৰ লাভাৰৰ লগত বিয়া পাতি গল ঠিক আছে ইফালে কিমান হয় 14 হয় মাইনৰ হয় 22 হয় more than 18 হয় still they are good ঠিক আছে তাৰ পিছত কথাটো হল এবছৰৰ ভিতৰতে they had a daughter ঠিক আছে তেওঁলোকৰ এবছৰৰ ভিতৰতে কি হল এটা সন্তান জন্ম হল ছোৱালী সন্তান এটাও জন্ম হল ঠিক আছে এতিয়া এই যে 22 ইয়াৰ্ছৰ বয় আছিল মেল আছিল তেওঁ কি কৰিলে আন্ডাৰ POCSO এৰেষ্ট কৰা হল ঠিক আছে তেওঁ কি কৰিলে আন্ডাৰ POCSO Act protection of offense for children তেওঁ কি কৰা হল এৰেষ্ট কৰা হল এটো নরমাল হয় 14 বিলো 18 ৰ ছোৱালী বিয়া পাতিছে ইভেন কি কৈছে বাচ্চাও জন্ম হৈছে হয়নে বাৰু তেওঁ কি কৰিলে জেলা কি কৰিলে পুলিচে আহি এৰেষ্ট কৰিলে তাৰ পিছত এই কেছটো গল কলে সুপ্ৰিম কোৰ্টৰ আন্ডাৰলৈকে সুপ্ৰিম কোৰ্টৰ আন্ডাৰলৈকে যোৱাৰ লগে লগে POCSO Actৰ আন্ডাৰ তেওঁ কি হয় পানিশেবল হয় আৰু POCSO Actৰ আন্ডাৰত আৰু এটা কথা কৈছে যদিও মাইনৰ হয় তথাপিও কি হ'ব লাগিব বিলো 5 ইয়াৰ্স তেওঁলোকৰ এজ গেপ হ'ব লাগিব বিলো 5 ইয়াৰ্স তেওঁলোকৰ এজ গেপ হ'ব তাৰ মানে কি কোনোবা এজন 14 কোনোবা এজন 22 কিমান ইয়াৰ্স গেপ
14 পৰা 22 হলে 8 years হয় না বাৰু below 5 হ'ব লাগিছিল তেওঁলোকৰ 5 তকে কম হ'ব লাগিছিল কিন্তু 8 years হয় তেও কি হয় ডাইৰেক্টলি পানিশেবল হয় মিনিমাম তো তেও কি হ'ব লাগে 20 বছৰ জেল হ'ব লাগে কিন্তু যিগৰাকী ফিমেল আছিল যিগৰাকী তেওঁৰ ওয়াইফ আছিল তেও কি কৰিলে পিটিশন দিলা তেও কি কৰিলা বাৰে বাৰে ইটু কোৰ্টৰ আন্ডাৰলৈ গৈ তেও কি কৰিলে পিটিশন ডালিলে যে কি মোৰ কনসেন্টৰ অনুসৰি যে মই এই বিয়াত সন্মত হয় মোৰ সন্মতিৰ অনুসৰি মোৰ লগত কি হৈছে এই বিয়া পাতিছো নাইবা আমাৰ সন্তান জন্ম হৈছে আদাৰৱাইজ এটো কি নহয় এটা ফোৰ্সেবল নহয় ঠিক আছে তেতিয়া যদিও আন্ডাৰ পক্সো ডাইৰেক্টলি পানিশেবল হয় সুপ্ৰিম কোৰ্টে কি কৰিলে তেওঁৰ কেছটো ডিসমিস কৰি দিলে বুজি পালোনে বাৰু এইটোৱে কি বুজায় আৰু কোনটো পাৱাৰ ইউজ কৰিলে তেওঁ আৰ্টিকেল 142 ইউজ কৰিলে ঠিক আছে না বাৰু যদিও পক্সো এক্ট আমাৰ যদিও লয় কি কৈ আছিল বেলেগ এটা কথা কৈ আছিল লিগ্যাল অথৰিটি আমাৰ বেলেগ এটা কথা কৈ আছিল ষ্টিল কি কৰিলে সুপ্ৰিম কোৰ্টে নিজৰ পাৱাৰ ইউজ কৰিলে আৰ্টিকেল 142 ত কি কৰিলে তেওঁ সেই যে মেল মেম্বাৰটো তেওঁ কি কৰি দিলে ৰিলিভ কৰাই দিলে এইটোৱে কি বুজায় যে আমাৰ সোসাইটিত কি হ'ব লাগে জি নহলে লয় জিয়ে নকলেও আমাৰ কি হ'ব লাগে সোসাইটিত ওয়েলফেয়াৰ হ'ব লাগে ই কি কৈছে ই কি বুজাইছে যে আমি ৰাদাৰ দেন লেটাৰক গুৰুত্ব দিয়াতকে আমি লৰ কি কৰিব লাগে স্পিৰিটক গুৰুত্ব দিব লাগে বুজি পাইছনে বাৰু এইবিলাক কোট কৰিব আপোনালোক আনসাৰত ঠিক আছে যেতিয়া আপোনাৰ পলিটিৰ কোৱেশ্চনছ আহিব এবাউট কি সেক্সুৱেল হ্যাৰাসমেন্ট তেতিয়া আপোনালোকে পক্সো এক লিখিব পাৰিব হয়নে বাৰু যেতিয়া কি হইব সুপ্ৰিম কোৰ্টৰ ডিসক্ৰিশনাৰী পাৱাৰৰ বিষয় আহিব যেতিয়া কি হইব সোশ্যাল ওয়েলফেয়াৰৰ বিষয় আহিব তেতিয়া হলে এনেকুৱা ধৰণৰ কেছ বিলাক কোট কৰিব পাৰিব বুজি পালোনে বাৰু অনলাইনত বুজি পালোনে সকলোৱে বাৰু যি সকল প্ৰেজেন্ট আছে বুজি পালোনে বাৰু ঠিক আছে এনি ডাউটস এনি কনফিউজন এনি ওয়ান অফ ইউ কাৰোবাৰ কিবা ডাউটস আছিল যদি ক'ব মোক কো ডাউটস নাই অল ক্লিয়াৰ ঠিক আছে গুড যদি সকলোৰে যদি ক্লিয়াৰ হৈছে যদি একো ডাউটস নাই দেন ক্যান উই এন্ড দ্য ক্লাস টুডে ক্লাসটো এন্ড কৰিব পাৰো আমি ওকে থ্যাংক ইউ